ভুলে যাই মায়াহানিতা। নমস্কাৰ, মই প্ৰাঞ্জনাই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, আমাৰ ঘৰ চবৰে ভালেই। আৰু মই ডাষ্টবিন থকা দেখি ভাবিছোঁ চাগে ক'ত যায়। মই আধাৰ কাৰ্ড বনাবলৈ যাওঁ, মানে কি হ'ল, আগত এবাৰ বনাইছিলোঁ ৰিজেক্ট হ'ব কাৰণে, এতিয়া আকৌ বনাবলৈ যাওঁ, লগত যাব বৌ, দেখাম বাৰু আপোনালোকক, চাই থাকিব। আমি এতিয়া কিবা এটা খাবলৈ বহিছোঁ, খানা মানে কিবা কিবি ল'লোঁ আৰু ঘৰৰ কাৰণে কিবা পোৱালি। আমি এতিয়া আহি আছোঁ আপাহঁতৰ ঘৰলৈ, চব গৈ আছে, মানে আজি আমি পাৰ্টি খাম আপাহঁতৰ ঘৰত, দেখাম বাৰু কি খাওঁ আপোনালোকক। এতিয়া আমি এতিয়া আপাহঁতৰ ঘৰত পালোহি, তোমালোক আপাক দেখাম বাৰু দেই, দুজনীয়ে পা আছে পিছে। চ' এয়া চবেই এতিয়া আলোচনা কৰি আছে, মানে আমি আজি ৰুটি পাৰ্টি খাম, দিহানামৰ গোটেই ছোৱালীখিনি আপাহঁতো আছে আৰু, চব আলোচনা কৰি আছে, চব বজাৰ কৰিবলৈ আহিছে এইফালে, এইফালে এতিয়া বস্তুবোৰ লৈ আছে এনেকেইজনী। আজি আমি এসোপা পুৰা গোটেই সোপা খামগে, এইফালে আটা লৈ আছে, অকলে গাখীৰ খাই আছে, দেখিছেনে অকলে অকলে খাই আছে, আমাক এৰি থৈ। এতিয়া আমি চাহ খাওঁ, এইজনী চাহ আৰু লগত চানা আনিছে, চবেই খাম আৰু এতিয়া চাহ, তাৰপিছতহে ৰুটি বনাই মেলি খোৱা হ'ব। এতিয়া আমি চাহ এটা খাই সেইবিলাক পোৱালিহঁতে শাক খুটি আছে, আমি এতিয়া দোকানলৈ যাবলৈ ওলাইছোঁ, এইফালে দোকানী মাতি আছে, এইবোৰ চিপ্ছ লৈছোঁ দুটা, আৰু এইজনী কিবা আনিছে, খামগৈ আৰু আপাহঁতৰ ঘৰত গৈ, চব ক'ত পুৱা মঠি থকা হৈছে আটা, চবে কৰি আছে, ময়ো কৰি আছিলো, মানে এতিয়া ভাগৰ লাগিছে অকমান, বাহিৰলৈ ওলাই আহিছো, এইফালে এতিয়া কোনোবা কোনোবাই বহি আছে আৰু, দেখাম বাৰু আপোনালোকক, চাই থাকিব। আমি এতিয়া চবে লেকচাৰ মাৰি আছো, চবে খেলিবলৈ লৈছোঁ, আমি এতিয়া মানে ডাঙৰ ডাঙৰ কিজনে খেলিবলৈ লৈছোঁ, বুঢ়ী কিজনী, মানে খেলৰ লগতনো কি আছে ন, ডাঙৰ সৰু চবে খেলিব পাৰি, সেইকাৰণে আমি এতিয়া খেলিবলৈ লৈছোঁ, এতিয়া চবে খেলিম, যি খেলিম জানো, আপোনালোক দেখাম বাৰু। তাৰপাছত খেলি থকা হৈছে, এতিয়া আমি জিকিলো পিছে কাবাডীত, এই ৰুটি বনাই থকা হৈছে আৰু এইখিনি, আজি আমি পুৰা খামহে আৰু, এই আপাহঁতে বনাই আছে, এতিয়া পোৱালিবোৰে কি কৰি আছে, এতিয়া ৰুটি বেলি আছে, এই তহঁতি খাবি নেকি, পোৱালিবোৰ আৰু এইফালে চব বহি আছে, এইফালে এইকেইজনী পোৱালিটো, আমি বহি লৈছোঁ খাবৰ কাৰণে, কিন্তু দিয়াই নাই, চব বহি লৈছোঁ, চবে কাঁহি লৈ লৈ ৰখি আছে, দিয়াহিয়ে নাই, ৰখি থাক, খা খা আকৌ খা আকৌ, ৰুটি আহি গ'ল, পাই দি আছে আৰু, এইফালে আপুনি এইখিনি দেখাই দিছে, মটৰ দি আছে,
মিঠা ধুনীয়াকে খাই লওঁ। এতিয়া আমি খাই মেলি গ'ল, এতিয়া আমি ঘৰলৈ যাওঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, বাই বাই।